তো দোস্ত নমস্কাৰ, এতিয়া মই পাইছোহি মহিন্দ্রা ট্ৰেক্টৰ নৰ্থ লক্ষীমপুৰ, য'ত আজি ছেলেক্ট কৰিব লাগিব আমি মহিন্দ্রা ট্ৰেক্টৰ। আৰু মোৰ আগত আছে পাপা আৰু এজন হ'ল ইয়াৰ মেনেজাৰ। তো ইয়াৰ আজি এখন ছেলেক্ট কৰা অলৰেডি হৈ গ'ল। তো দোস্ত নমস্কাৰ এণ্ড ভেৰি ভেৰি গুড মৰ্ণিং। বিশেষকৈ আজি মই ওলাইছোঁ লখিমপুৰ, মানে আমাৰ দেউতাৰ গাঁও নাৰায়ণপুৰ। তো বিশেষকৈ আজি মই তাত ওলাইছোঁ, আৰু মই মানে আজি আমাৰ গোটেই ফেমিলিও ওলাইছে। আৰু বিশেষকৈ আজি মই যাম আৰু এটা বিশেষ স্পেচিয়েল বস্তু এটা ল'ব আছে, তাৰ কাৰণে মই আপোনালোকক বিশেষ দেখাই যাম। তো বেছি দেৰি নকৰোঁ, তো আমাৰ ঘৰত আজি আহিছে আমাৰ দাদাই। তো দাদাই ভাল না? ভাল নহয় আপোনাৰ? ভাল। তো দোস্ত মাতটো অলপ বেয়া হৈ আছে, তাৰ কাৰণে কি হ'ল ডেটছ জাষ্ট ইগন'ৰ। ৰাতিপুৱা সময় যিহেতু যাবতো লাগিবই, তো মা দেউতা কি কৰি আছে, ফটাফট ৰেডি হ'ব লাগে। তো আচলতে দোস্ত বিশেষকৈ এইটো ঘৰ দেখিছা, তো বস্তুটো ইয়াত থাকিব। আৰু বিশেষকৈ এতিয়া এইখন গাড়ীত মই বাহিৰত উলিয়াই দিম, আৰু এই সৰু সৰু গাড়ীখন আজিৰ কাৰণে মই তাত থৈ দিম। তো দোস্ত গাড়ীখন উলিয়ালোঁ, আৰু এতিয়া মা পাপা সোনকালে ৰেডি কৰি আমি যাব লাগে। তো লেটছ গ' দোস্ত। বিশেষকৈ মা পাপা আৰু মই এতিয়া বিশেষকৈ আমি গৈ আছোঁ, বৰ্তমান পাইছোঁগৈ এতিয়া জোন কাৰেং, জোনাইৰ পৰা গৈছোঁ একচুৱেলি। জোন কাৰেং যাব লাগে লখিমপুৰ, লখিমপুৰ পাৰ হ'ব লাগিব নাৰায়ণপুৰলৈকে। তো তাৰ মাজতে আৰু দুই ঘণ্টা পাছত পামগৈ তাত। তো বেছি দেৰি নকৰোঁ, দোস্ত বৰ্তমান মই ডেৰ ঘণ্টা দুঘণ্টা আৰু দুঘণ্টাৰ পাছত পাইছোঁহি গোগামুখ। আৰু ইয়াৰ পৰা এক ডেৰ ঘণ্টা লাগিব, আৰু এঘণ্টা ওচৰা ওচৰি লাগিব আৰু। তো বিশেষ লখিমপুৰত সেই কামটো কৰিব লাগিব। তো আহি আছোঁ, আপোনালোকে চাই যাওক, লেটছ গ' দোস্ত। অলপ চাহ তাহ খালোঁ, খাই মেলি মা দেউতা আহি আছে, মই জাষ্ট ছিটিং কৰিছোঁ। এতিয়া যাব লাগে, তো লেটছ গ' পাপা। কিবা লৈছে? দোস্ত ফাইনেলি পালোহি মই নৰ্থ লখিমপুৰ, আৰু এয়া হৈছে মহিন্দ্রা মটৰ্ছ অফিচ। এতিয়া মই পাইছোঁহি মহিন্দ্রা ট্ৰেক্টৰ নৰ্থ লখিমপুৰ, য'ত আজি ছেলেক্ট কৰিব লাগিব আমি মহিন্দ্রা ট্ৰেক্টৰ। আৰু মোৰ আগত আছে পাপা আৰু এজন হ'ল ইয়াৰ মেনেজাৰ। তো ইয়াৰ আজি এখন ছেলেক্ট কৰা অলৰেডি হৈ গ'ল। তো ফাইনেলি গাড়িখন ওলোৱা হৈ গ'ল। তো দোস্ত ফাইনেলি খুব ধুনীয়া এখন ট্ৰেক্টৰ, যিহেতু আজি আমাৰ ঘৰত আহি আছে আৰু ট্ৰেক্টৰখন এইখন। তো আৰু পিছফালে এইটো হ'ল ট্ৰলি, নাঙল, মানে সকলোখিনি বস্তু। তো থেংক ইউ টু গড, থেংক ইউ টু মাই পাপা মমি। লাইফত প্ৰথমবাৰ আমাৰ ঘৰলৈ এখন ডাঙৰ ট্ৰেক্টৰ আহি আছে। আৰু এইফালে আছে আমাৰ মা দেউতা, মানে এনেই কিবা এটা ভাল লাগি আছে। বা কেনেকুৱা লাগিছে ট্ৰেক্টৰখিনি? অঁ থেংক ইউ। আৰু মা
বহুত দিনৰ পৰা আশা আছিলে এখন লম বুলি ডাঙৰতে আজি আশাটো পূৰ হৈছে ধন্যবাদ অ'কে বহুত দিনৰ দোস্ত ফাইনেলি সকলোখিনি পেক আপ কৰিলোঁ এতিয়া যাব লাগিব ৱৰ্কশ্বপত আহিলোঁ এতিয়া যাব লাগিব য'ত মেইন মটৰ্ছ আছে অফিচ আছে তালৈ যাব লাগিব খৰচ পাতি কথা আছে সকলোখিনি এতিয়া পে'মেণ্ট কৰিব লাগিব আৰু অফিচলৈ যাওঁ বোলা তো দোস্ত যিহেতু এতিয়া ট্ৰেক্টৰ পেইড হৈ গ'ল আৰু ডেলিভাৰী চালান লৈ ককাৰ দেউতাৰ ঘৰলৈ যাব লাগে